ৰ'ব দেই ৰ'ব খুলিয়ে দিওঁ বৰফ হৈ গৈছে দেই কি ভাবিছে আপুনি ভাবাটো নহয় চিকেন ব্ৰইলাৰ চিকেন বৰফ হৈ গৈছে চুপ বনাম খাব লাগে অলপ 6 পিচ সৰু অকলে নিজৰ কাৰণে বনাই খাম আৰু বন্ধ কৰি দিওঁ বেকগ্ৰাউণ্ডত আছে ভয় খাই না বহুতে দেখা পালেই বা এই বস্তুটোৱে ডেঞ্জাৰ গোটেই অপৰাধীয়ে মেইন এইটোৱে মেইন মানে মানুহৰ একো দুখ নাই মানুহৰ মেণ্টেলিটিৰ একো দুখ নাই চব দুখ যত দোষ নন্দ ঘোষ বুলি ডায়লগ এটা আছে না এই ফ্ৰিজাৰটোকে আপোনালোকে দুখ দি থাকে এনেকেই বন্ধ কৰি দিওঁ টপিক বাৰু অলপ ঠাণ্ডা হৈছে 3 দিনমান হ'ল ন দা আৰম্ভ হৈ গৈছে এতিয়া আৰু এটা টপিক আৰম্ভ হৈছে দা বাৰু নাই মোৰ ঘৰত এতিয়া সৰু কটাৰী আছে কটাৰীকেইখন দেখালে আপোনালোকে মজা নাপাব বাৰু যি ন ৰ'ব এইটো কি দেখিছে আঙুঠি এতিয়া আঙুঠি চলি আছে ন কালিৰ পৰা আঙুঠি আৰম্ভ হৈ গৈছে এই আঙুঠিটো কোনে পিন্ধাইছে আঙুঠিটো ন কোনে পিন্ধাইছে আঙুঠিটো এই আঙুঠিক লৈ টপিক আৰম্ভ এতিয়া পিন্ধাব দিয়ক যাৰ ইচ্ছা কোনোবাই আঙুঠি পিন্ধাইছে কোনোবাই আঙুঠি পিন্ধিছে পিন্ধক তাত আমি ইমান মাথা মাৰিব লগা আমাৰ কি আছে কওকচোন আপুনিয়ে কওক ইমান যে মাথা মাৰি আছোঁ আমি কালিৰ পৰা খুলিব নোৱাৰা হৈ ছ'চিয়েল মিডিয়া দেই এই ফ্ৰিজাৰ শেষ কোনোবাই ফ্ৰিজাৰ বিক্ৰী কৰি আছে নিজৰ মই আৰু ফ্ৰিজ নাৰাখোঁ ঘৰত কোনোবাই কাৰোবাক কৈছে যৌতুকত আৰু ফ্ৰিজ নানিবা তাৰ মানে যৌতুকত ফ্ৰিজ নানিবা মানে কি আৰু এটা কথা মন কৰিছে নাই মানে যৌতুকৰ মেণ্টেলিটিটো মানুহৰ মূৰৰ পৰা যোৱা নাই মানুহৰ মূৰত এতিয়াও যৌতুক সোমাই আছে মানে যৌতুক ল'মেই সেই টপিকটোলৈ বাৰু বেলেগ এদিন আহিম বাৰু কিন্তু আজি মেইন টপিকলৈ আহিছোঁ এই আঙুঠিটো এইটো বাৰু মোৰ আঙুঠি হয় দেই বাৰু বেলেগৰ আঙুঠি নহয় বাৰু আৰু সেই আঙুঠিটো মোৰ নহয় বাৰু এইটো বেলেগৰ কাৰ হয় কি নাজানো আমি কোনো চেলিব্ৰিটিও নহয় আমি কোনো একো নহয় বাৰু যিয়ে নহওক এতিয়া কথাটো হৈছে এই আঙুঠিটোক লৈ যে আমি ইমান ব্যস্ত এতিয়া কি বুজাইছে এইটো বুজাইছে যে আমি পৰচৰ্চাক লৈ বেলেগৰ জীৱনত কি চলি আছে আমি সেইটোক লৈ সাংঘাতিক ব্যস্ত নিজৰ জীৱনত আমি কি কৰিব লাগে নিজৰ লাইফত কি চলিছে মোৰ ঘৰত তোমাৰ কি কৰিব লাগে মোৰ লাইফটো কি হ'ব মই কেনেকৈ কি কৰিম সেইবোৰ মতলব নাই কোনে কাক আঙুঠি পিন্ধাইছে কাৰ ঘৰখন ভাঙিছে আমি অকল সেইটো মাথা মাৰিব লাগে বেলেগ আমাৰ কোনো চৰ্চাৰ বিষয় নাই বেলেগ টপিক নাই ফ্ৰিজক গালি পাৰিব লাগে সময়ত বেলেগত কাৰ ব্ৰেকআপ হৈছে সেইটো ভাঙিব লাগে সেই বিষয়ে কথা পাতিব লাগে কোনে কাক আঙুঠি পিন্ধাইছে কোনোবাই আঙুঠি পিন্ধাইছে কোনোবাই ডিছক্ল'জ কৰিব বিচৰা নাই নিজৰ পাৰ্চনেল লাইফটো লিখিছে কিবা এটা সেইটোক লৈ লাগি গৈছে কোনোবাই কাৰ আঙুঠি ইনভেষ্টিগেশ্যন লাগি গৈছে একদম পূৰা CBI FBI মানে ISI কোনো পাত্তা নাপাব এনেকুৱা ইনভেষ্টিগেটৰ আছে ন আমাৰ মানুহ কি ক'ব যেনেকৈ অলপ বিচাৰি খুচৰি ওলাইছে যে এই আঙুঠিটো কাক পিন্ধালে মিম পেজখিনিৰো আছেই বাৰু তেওঁলোকে বিচাৰি ওলালে লাষ্টত যে আঙুঠি আমুকেহে আমুকক পিন্ধাইছে টেক এ ব্ৰেক জীয়াব দিয়ক তেওঁলোকৰ লাইফ জীয়াব দিয়ক যদি ডিছক্ল'জ কৰিব বিচৰা নাই তেতিয়াহ'লে নিজৰ কথা কিন্তু আমি ইমান কিয় জানিব বিচাৰিছোঁ ভাল কথাক লৈ আমাৰ কোনো হেৰি নাই কিয় যে বেলেগ কিবা এটা কথা পাতোঁ বেলেগৰ পাৰ্চনেল লাইফটোক লৈ ইমান খুচৰোঁ কিয় আমি ইমান পৰচৰ্চা কিয় ছ'চিয়েল মিডিয়াত কালি মই নিজে আঙুঠি বুলি ষ্টেটাছ এটা দি 2 লাইন লিখি চাইছিলোঁ ৰাতি 10টামান বজাত মানে 10 মিনিট নে 15 মিনিট ৰাখিলোঁ একেলা 30টামান লাইক আহি গ'ল 15টামান কমেণ্ট আহি গ'ল মানে মানুহে তাকে বুজোৱা তাৰপিছত মই ডিলিট কৰি দিলোঁ মানে এইটোৱে এটা কথা বুজাই দিয়ে যে মানুহে বেলেগৰ লাইফক লৈ মানুহ কিমান বেছি ইণ্টাৰেষ্টেড সেই ইণ্টাৰেষ্টখিনি যদি আমি নিজৰ ব্যক্তিগত জীৱনটোক লৈ ল'লোহেঁতেন যদি আমি সেই ইণ্টাৰেষ্টটোক ল'লোহেঁতেন যে আমি নিজকে লাইফটো আমি কেনেকৈ ইভলভ কৰিব পাৰোঁ কেনেকৈ নিজকে প্ৰগ্ৰেছ কৰিব পাৰোঁ আমি সেইবোৰ যদি ভাবিলোহেঁতেন না আমাৰ সেইবোৰ ভাবিব না আমি ভাবিব লাগে এই ফ্ৰিজাৰটোৰ কথা এই ফ্ৰিজাৰৰ ভিতৰত কোনে কি ৰাখিছে কোনে মাথা এনেকৈ সোমাব পাৰে কোনে মাথা ওলাব পাৰে আমি সেইবোৰে ভাবিব লাগে মাংসটো কি মাংস ৰাখিছে সেইটো মাথা মাৰিব মাংস এইটো ব্ৰইলাৰ চিকেন এইটো বৰফ হৈ গৈছে এয়া মই দেখাই আছোঁ চাওক 6 পিচ সেইখিনি এৰাব পৰা নাই এই 6 পিচৰ মই চুপ বনাম অলপ পিছত খাম ভালকৈ দেই আপোনালোকে যদি আহে কোনোবাই আপোনালোককো খুৱাম বৰাবৰ যি নহওক এতিয়া আকৌ বন্ধ কৰি দিছোঁ আপোনালোকৰ প্ৰিয় বস্তুটো দা ফ্ৰিজাৰ যিটো মই বেকগ্ৰাউণ্ডত লৈ ভিডিঅ' কৰি আছোঁ অ'কে এতিয়া মই সেই টপিকটোলৈ মই পুনৰ আহিছোঁ কোনোবাই আঙুঠি পিন্ধালে এই আঙুঠিটো এতিয়া আপোনালোকে যোনটো মেইন টপিক বনাইছে কালি বেলেগ আহি যাব দেই আমি কথা পাতিব লাগিছিলে যে কাৰোবাৰ কিবা প্ৰব্লেম হৈছে নেকি এতিয়া জুই যে লাগিছে কালি হাতীগাঁৱত যিটো জুই লাগিছিলে
মানে সেইটো কথা পাতিব লাগিছিলে যে এতিয়া যিখিনি মানুহৰ ধৰক ঘৰত জুই লাগিলে ৰিছপেক্টিভ অফ কাষ্ট ৰিলিজন একো নহয় চব সকলো সমান সকলো মানুহ এটা চৰ্চা হ'ব লাগিছিলে যে এতিয়া যে 40-50 ঘৰ মানুহৰ জুই লাগিলে তেওঁলোকক কেনেকৈ আমি কিবা সহায় কৰিব পাৰোঁ নেকি তেওঁলোকক এটলিষ্ট পইচা পাতি দিব নোৱাৰিলেও এটলিষ্ট যদি টিফিনতকৈ যদি খানা দিব পাৰোঁ বা যদি ৰাজহুৱাকৈ যদি খানা যদি কিবা ধৰ্মশালা টাইপ যদি খানা যদি খুৱাব পাৰোঁ সেইবোৰ আলোচনা হ'ব লাগিছিলে কিন্তু সেইবোৰক লৈ আলোচনা কৰা আমাৰ টাইম নাই ভাল টপিকক লৈ কথা পতাৰ আমাৰ কোনো টাইম নাই আমাৰ টাইম আছে পৰচৰ্চা কৰা মানে এজনে সিজনৰ কথা পাতিব লাগে টাইমটো পাছ কৰিব লাগে আৰু তাৰ পাছত আমি ডিচাইড কৰিব লাগে তাৰপিছত আমি বহি লেকচাৰ দিব লাগে ডাঙৰ নহ'ব এনেকৈ পৃথিৱীখন চেঞ্জ নহ'ব এনেকৈনো পৃথিৱীৰ কি উন্নতি হ'ব উন্নতি তেতিয়া হ'ব যেতিয়া আমি নিজৰ মাইণ্ডছেট চেঞ্জ কৰিম আৰু চবকে এটা পাৰ্চনেল স্পেচ দিয়ক সকলোকে জীয়াব দিয়ক নিজৰ বাবে জীয়াব দিয়ক আৰু ইমান বেছি পজিটিভ নহ'ব ছ'চিয়েল মিডিয়াক লৈ ইমান ক্ৰেজি নহ'ব যে কি হৈছে কি নাই হোৱা CID ইনভেষ্টিগেশ্যন কৰাটো আমি কমাব লাগে মই আপোনাৰ কথা কৈছোঁ মই নিজৰ কথা কৈছোঁ আমি আমাৰ সকলোৰে কথা কৈছোঁ আজিলৈ ইমানেই যদি এই ভিডিঅ'টো চাই ভাল পালে তেন্তে আগলৈ চাই থাকিব বুলি অনুৰোধ কৰিলোঁ